লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰ। অসম তথা উত্তৰ পূবৰ একমাত্ৰ আন্তৰ্জাতিক বিমানবন্দৰ। এবাৰ এই লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰে গঢ়িছে অভিলেখ। 2018 আৰু 19 বৰ্ষত অভিলেখ সংখ্যক 7,18,054 জন যাত্ৰীয়ে অহা যোৱা কৰিছে এই বিমানবন্দৰৰ পৰা। শুনি আচৰিত যেন লাগিলেও একে সময়তে 55,026 খন বিমানে উড়ন অৱতৰণ সম্পন্ন কৰিছে এই এয়াৰপৰ্টত। তিন চাল কা কম্পেৰিজন ভি হম দেংগে আপোনালোকে ভি আপ ৰফলি দেখেংগে কি লাষ্ট ইয়াৰ জো 4.7 মিলিয়ন ৰফলি থা আমাৰা তো ইছ বাৰ 6 মিলিয়ন ক্ৰছ কিয়া হে। বৰঝাৰ বিমানবন্দৰৰ ইতিহাসত বিমান উড়ন অৱতৰণৰ ক্ষেত্ৰত এয়া ইতিহাস। 18 আৰু 19 বৰ্ষত 23,840 মেট্ৰিক টন সা সামগ্ৰী সৰবৰাহ কৰা হৈছে বৰঝাৰ বিমানবন্দৰৰ পৰা। পূৰ্বৰ বছৰৰ তুলনাত এইবাৰ এই পৰিমাণ বাঢ়িল 10%। অহা যোৱা কৰা যাত্ৰী বাঢ়িল 29%। এই সফলতাৰ বাবে ভাৰতীয় বিমানবন্দৰ প্ৰাধিকৰণ উত্তৰ পূব সংমণ্ডলৰ সমূহ কৰ্মচাৰী যাত্ৰীকে ধন্যবাদ জ্ঞাপন কৰিলে উত্তৰ পূব সংমণ্ডলৰ ক্ষেত্ৰীয় কাৰ্যবাহী সঞ্চালক ডি কে কামৰাই। মিৰ্জাৰ পৰা জুনৰাভা ৰিপৰ্ট, প্ৰাগ নিউজ।